গিলিয়াটি নিবাসী মোহাম্মদ শফিকুল ইসলাম যোৱা কালি আবেলি 4:30 বজাত গুৱাহাটী মেডিকেল কলেজত জাপানিজ এনকেফেলাইটিস বেমাৰত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰে। আজি ৰাতিপুৱা 9 বজাত জানাজা সম্পন্ন কৰা হয়। তেখেতৰ মৃত্যুত দীঘলীয়াটিবাসী তথা এই অঞ্চলৰ গোটেই ৰাইজ মৰ্মাহত আৰু চিন্তিত যে এনেকুৱা এটা বেমাৰ যি বেমাৰত গোটেই অঞ্চলবাসী আক্ৰান্ত হ'ব পাৰে সেই লৈ ভয় কৰি আছে। গতিকে মই অনুৰোধ ৰাখিম যাতে আমাৰ বিভাগীয় কৰ্তৃপক্ষই স্বাস্থ্য বিভাগে যাতে ইয়াৰ ওপৰত এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰে। কিন্তু মই অনুৰোধ ৰাখিম যাতে আমাৰ গোটেই গাঁওখন তথা এই কাহৰীয়া যিখিনি অঞ্চল আছে এই অঞ্চলৰ চেম্পুলখিনি লৈ যাতে অতি সোনকালে তেওঁলোকৰ ৰক্ত পৰীক্ষা কৰি ভেকচিনেশ্যনৰ ব্যৱস্থা কৰে। আৰু দীঘলীয়াটি নিবাসী মোহাম্মদ শফিকুল ইসলাম যোৱা কালি আবেলি 4:30 বজাত গুৱাহাটী মেডিকেল কলেজত জাপানিজ এনকেফেলাইটিস বেমাৰত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰে। আজি ৰাতিপুৱা 9 বজাত জানাজা সম্পন্ন কৰা হয়। তেখেতৰ মৃত্যুত দীঘলীয়াটিবাসী তথা এই অঞ্চলৰ গোটেই ৰাইজ মৰ্মাহত আৰু চিন্তিত যে এনেকুৱা এটা বেমাৰ যি বেমাৰত গোটেই অঞ্চলবাসী আক্ৰান্ত হ'ব পাৰে সেই লৈ ভয় কৰি আছে। গতিকে মই অনুৰোধ ৰাখিম যাতে আমাৰ বিভাগীয় কৰ্তৃপক্ষই স্বাস্থ্য বিভাগে যাতে ইয়াৰ ওপৰত এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰে। কিন্তু মই অনুৰোধ ৰাখিম যাতে আমাৰ গোটেই গাঁওখন তথা এই কাহৰীয়া যিখিনি অঞ্চল আছে এই অঞ্চলৰ চেম্পুলখিনি লৈ যাতে অতি সোনকালে তেওঁলোকৰ ৰক্ত পৰীক্ষা কৰি ভেকচিনেশ্যনৰ ব্যৱস্থা কৰে। আৰু